So hey guys, welcome to a new video. Aru aji ami kotha patim biyar uporot mane ahomor biyar uporot to topic to arambho korar agote apnar kotha kotha udisu apnar monor ase ne ei sanslik sambur abe je biya ekhon cancel hoye gechil jodi e monor ase ei tu video sai dekhi khuni meli khube beshi interesting pabo karon aji topic te enukua Aram Hunita had Tinita Bustu, Sanslik Shampoo, Tarpishot Othoro Bosor, or Tarpishot Mod. Arukazon Man News Reporter, Arukataman News, Tarpishot the Hompono, Hon Hud Tohomia Bia. And a Kobolegi Bokaron, Amar Homer Kunubahan, Biatibata Hole Hole. Again, News Reporter Gitters like an egg bars about Dora Poy Cut, egg bars about Koina Poy Cut, or a Kotonato Koina, to Kotonato Holkisu Enukot or Nor, Manajuaporo Hikon, Ekon Gosil, Nalbari Biya, Aruhe Biahonot, Obizu Utaisa, Dora Henu, Mot Kaikana Biabatiba, I say, the Tungtang Hikana Dora, Modon Nisa, Biabatibo Nuadile. Dinor pora ga be asil dorar koina ghorar manuhe marpit korar obhijog dorar humor gurite baguri porisil dora prosenjit aro dora prosenjit nisahokto abe koina nosat korisil bia এতে আবার দরায় কইছে কিবা এটা কইনা তো ঘরৰ মানুহ কইছে কিবা এটা হিগিলাখান বাদ দিও এতে দরা কইনা কার কি ফুল কি প্রবলেম হিকি নাই বিচা কৰিব যোৱা নাই এতে প্ৰশ্নটো উঠিছে এনুকুয়া আমাৰ কি অসমৰ নিউজ চেনেলবোৰ ইমান ফটো আমি হৈ গৈছে নেকি আপোনালোকে গম পাই সানস্লিক শ্যাম্পুৰ বিয়া কেনসেল হোৱাৰ সময়তো এ আমাৰ অসমৰ নিউজ চেনেল গিতাই মানে হেতু টপিক গহাই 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 ট্রেন্ডিং কৰি দিছে আৰু তাৰ পিছত আহিল বাল্য বিবাহ আৰু এটো এটা The danger problem is by Leva to eight news channel would a mat matter of Halagil Kibata. Kino Tarbis of eight to topic or report news channel would claim a hacker could use a money. Sakarabar Kibahan problem can a Biahan cancel or letter to back to the problem at a back to the solve Kuilobo. Eight to news of the high got a home back exuner key provision as ill. Baru Jock, news of Utale, news of the Hale Baru. কিন্তু তাৰ পিছত হল হে হপ্ত কৰ ইয়াতে কথা কিনে কিন্তু কি কৰিছে ইতিয়া নহয় এতিয়া একবাৰ গৈছে কইনা ঘৰত একবাৰ গৈছে দৰা ঘৰত একবাৰ লৈছে দৰাৰ ইন্টাৰভিউ একবাৰ লৈছে কইনাৰ ইন্টাৰভিউ ৰাজ্যত কি বিয়াৰ হাগাৰ ৰবা এৰে কি এক প্ৰবলেম নাই নেকি দেখাব লগা নিউজ চেনেল গিতাৰ আৰে বৰ্তমান সময়ত এনেকুৱা হৈ গৈছে যে অসমত বিয়া মানে কেমেৰামেন ভিডিঅগ্ৰাফাৰ নালাগে নিউজ চেনেল মাতিব ইবাৰ পৰা তো মানে এই নিউজ চেনেলবোৰে বিয়া গিলাখনৰ পিছত ইমান বেছি মানে মাথা কামাই থাকে আজিকালি তো ভাই মই চিৰিয়াছলি এটা কথা কৈ দিছো যে এইবোৰ নিউজ একদিন গৈছে বাস জানে দিয়ক আৰু বাদ দিয়ক এইবোৰ নিউজবোৰ হেক কৰক যিগিলাখন মানে ডাঙৰ ডাঙৰ প্ৰব্লেম আছে সেইবোৰ ধৰক চেনেলবোৰে নিউজবোৰ আৰু আজিকালি আপোনালোকে জানেই ফেচবুকত যেতিয়াৰ পৰা মানে নিউজৰ পৰ্টেলবোৰ বাঢ়ি গৈছে তেতিয়াৰ পৰা এই নিউজ চেনেলবোৰ অভদ্ৰামীও বাঢ়ি গৈছে অভদ্ৰামী বুলিও ক'ব লাগিব কাৰণ যা তা নিউজ যি পাই তাকে দি দিব খালি টিআৰপি লাগে আৰে ভাই টিআৰপিৰ কাৰণে ইমান তলত গিৰি যাব পাৰে না মানুহ তো মই অসমৰ নিউজ চেনেলবোৰক এটাই অনুৰোধ কৰিব বিচাৰিছোঁ এইবিলাক অদৰকাৰী টপিক বাদ দিয়ক ৰাজ্যত বহুতো ডাঙৰ ডাঙৰ ঘটনা হৈ আছে সেই দৰকাৰী টপিকবোৰত ধৰক তেতিয়াহে আমাৰ ৰাইজে ভাল পাব আৰু মোৰ ভিডিঅ' চোৱা বহুতে মানে মোক কমেণ্টত কৈ থাকে তই কিয় নিউজ বনোৱা কৰিছা তাতকে আমি নিউজত ভিডিঅ'বোৰ চাম তো সেই অকল মই এটা কথা কৈছোঁ যে মই নিউজ নবনাওঁ ভাই মই এটা টপিকৰ ওপৰত বিতংগ আলোচনা কৰোঁ কি ভাল কি বেয়া আপোনালোকৰ মাজত আৰু মোৰ ভিডিঅ' আৰু নিউজ চেনেলৰ ভিডিঅ'বোৰ এবাৰ মিলাই চাব কোনফালে মিল পায় যদি মিল পায় মই এই ইউটিউব বাদ দি দিম তো মেইনলি মোৰ চেনেলত যিকেইটা ভিডিঅ' পাই আছে সেইবোৰ ভিডিঅ' নিউজ নহয় এইবোৰ ভিডিঅ' এটা ব্লগ টাইপৰ আলোচনা আৰু আপোনালোকে জানে আজিকালি মই মানে বেছিভাগ ভিডিঅ' ভ্লগ কৰি কিছুমান টপিকৰ ওপৰত আলোচনা কৰোঁ মানে যিবিলাক বিতং টপিক আছে সেইবোৰৰ ওপৰত আপোনালোকক ভালকৈ আলোচনা কৰোঁ তো সেইকাৰণে ভাবিছোঁ মই এনেকুৱা ধৰণৰ ভ্লগবোৰক মই নাম দিম ভ্লগ আলোচনা আৰু মই যে এই ভ্লগ আলোচনাবোৰ বনাই আছোঁ বিদ্যা কৈছোঁ যাতে দুজন নহ'লেও এজন মানুহৰ হ'লেও এই ভ্লগ আলোচনাৰ জৰিয়তে অলপ হ'লেও সহায় হওক কোনো নিৰ্দোষে যাতে অন্য সহ্য কৰিব নালাগে সেয়ে মোৰ কামনা আৰু সেইকাৰণে এই ভ্লগ আলোচনী ওলাইছোঁ অলপ বেলেগ ধৰণত তো যদি আপোনালোকে ভিডিও চাই ভাল পালে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব আৰু লগ পাম বেলেগ এটা ভিডিঅ'তে বেলেগ এটা টপিকৰ হৈতে বেলেগ এটা আলোচনাৰ হৈতে আজি লৈ মানে বাই বাই আৰু আমাৰ অসমৰ ৰাজ্যে সানস্লিক শ্যাম্পু চাই ভাল নাপায় আমাৰ অসমৰ ৰাজ্যে মদ খোৱা মদাহি দৰাকো ভাল নাপায় আমাৰ অসমৰ ৰাজ্যে ভাল পায় এটা ভাল টপিক এটা ভাল বাতৰি তো সেয়ে কামনা কৰিছোঁ